আমি আগ্রহ চাইছো আমাৰ কিমান আগ্ৰহ হ'ব আমাৰ শ্ৰদ্ধাৰ প্ৰতি গৌৰৱ আইন আৰু আমাৰ মুখাদৃষ্টি সেইবাবে আমি তেখেতলোকৰ কিছু সকাহ হ'বৰ বাবে এসাঁজ বা দুসাঁজ যিমান খাব পাৰে তেওঁলোকৰ বাবে আমি খাদ্যৰ টুকুলা এটা আগবঢ়াব বিচাৰিছোঁ। এটি খাদ্যৰ টুকুলা আগবঢ়াব আমাৰ অনুষ্ঠানৰ উপসভাপতি বাইদেউ প্ৰবী বাইদেৱে আগবঢ়াইছে জোনালী জোনালী গগৈ। তেখেতলোকৰ বিশেষকৈ অকল তেখেতলোকে বুলি নহয় আমাৰ সকলোৰে এটা সমস্যা হৈছে, এই সমস্যাৰ পৰা যাতে আমি সুৰ পাব লাগে বা কিবা এটা হ'লে সকাহ পাব লাগে আমি সেই সকাহৰ বাবে আমি চিন্তা কৰি আমি এটা সামান্য খাদ্যৰ টুকুলা আগবঢ়াব বিচাৰিছোঁ। এই খাদ্যৰ টুকুলা আগবঢ়াব আমাৰ শ্ৰদ্ধাৰ ডক্টৰ প্ৰবী বাইদেউ। খাদ্যৰ টুকুলা আগবঢ়াইছে আমাৰ অনুষ্ঠানৰ সভানেত্ৰী বাইদেৱে। মনালিশা আৰ্ট একাডেমী হৈ খাদ্য বিতৰণ কৰিবৰ কাৰণে আমাৰ সম্পাদক প্ৰণৱ সিঙে মুখা কাৰ্য সামগ্ৰী প্ৰদান কৰিছে। আশীৰ্বাদ কৰিলে হ'ল যাতে আমি যাতে আৰু আপোনালোকক আৰু সেৱা কৰিব পাৰোঁ, নহয় আপোনালোকৰ মনালে যায় সহযোগ কৰি সহায় সহযোগ কৰিবলৈ আশীৰ্বাদ দিওঁ। টুকুলা আমি আগবঢ়াব বিচাৰিছোঁ, খাদ্য টুকুলা আগবঢ়াব আমাৰ অনুষ্ঠানৰ দায়িত্বত থকা কোষাধ্যক্ষ বাইদেউ গীতাঞ্জলি মেকুৰী বাইদেউ। এইফালে চাই দিব আমি যে ধৰক আপোনালোকক আমিতো চৰকাৰী অনুষ্ঠান নহয় ধৰক আমি যিখিনি কি অনুষ্ঠান চিত্ৰ আচলতে আমাৰ চিত্ৰকলাৰ এটা অনুষ্ঠান আছে আমি তাৰ পৰা আমি এটা শাখা উলিয়াইছোঁ স্বেচ্ছাসেৱী অনুষ্ঠান সমাজ সেৱাৰ কাৰণে আমাৰ যিখিনি নেকি আমাৰ মেম্বাৰ আছে যিকেইজন নেকি সদস্য আছে তেওঁলোকৰ পৰাই আমি কিবা এটা সামান্য তুলি আপোনালোকৰ কথা ভাবিছোঁ তাৰমানে আমাৰ দাদাৰ লগত কথা পাতি তেখেতে ক'লে অকণমান এনেকুৱা এটা অকণমান বিক্ৰী কৰে কমাই বহুত বেছি নহ'লে আমি কিবা এটা এনেকুৱা আমাৰ এতিয়া এদিন কাম নকৰিলে আমি খাবলৈ একো মানে উপায় নাইকিয়া নিচিনা হয়। ল'ৰা দুটা আছে তাকো পোহপালন দিব লাগে, এনেকৈ ধৰক হাজিৰা কৰিলে খাওঁ শাসন সামন নাই তেনেকুৱা বিধৰ তাৰমানে আমি আমাৰ ইমান চাকৰি বুলিও নাই হাজিৰা কৰিলে খাওঁ এনেকুৱা ধন্যবাদ জনাইছো এইখিনি আমাৰ কাৰণে উপকাৰ কৰিলে আপোনালোকে আগবঢ়াব ডক্টৰ প্ৰবী ধোঁৱা বাইদেউ। আমাৰ মনালিশা আৰ্ট একাডেমী ছ'চিয়েল টিমৰ ফালৰ পৰা খাদ্য সামগ্ৰী বিতৰণ কৰিব আহিছে আমাৰ দাদাৰ নাম কি আছিলে ডক্টৰ বাইদেউ আপোনাৰ খাদ্য সামগ্ৰী গ্ৰহণ কৰে আমাৰ স্বেচ্ছাসেৱী সংগঠন মনালিশা আৰ্ট একাডেমীৰ তৰফৰ পৰা আমি খাদ্য সামগ্ৰী বিতৰণ কৰিছোঁ। এতিয়া বিতৰণ কৰিব আমাৰ
কিরণ বুয়া হাত তুমি দিবা ঠিক আছে আপনি মনালিশা আর্ট একাডেমির স্বেচ্ছাসেবী অনুষ্ঠানত অংশগ্রহণ করা আমি দুখীয়া দরিদ্র মানুহক আমার নিজা সামর্থ্য অনুসৰি এটা খাদ্য টোপোলা আগবঢ়াইছো আমি তাকে একেই খাদ্য টোপোলাটো এবাৰ এইটো গম পাইছো এই খাদ্য টোপোলাটো আমাৰ অনুষ্ঠানৰ সম্পাদক প্ৰণৱ দিহিঙীয়াই আগবঢ়াব সভাপতি আমি দিব পাৰোঁ বাৰু কাৰণ কেলৈ আমি এতিয়া দিনে হাজিৰা কৰি খোৱা মানুহ আমি হয় নহয় বাৰু কিন্তু চৰকাৰে যেনেকৈ দিব লাগে তেনেকৈ আমাক অকল চাউলকেইটাহে দিছে আৰু চৰকাৰে তেনেকৈ আমাৰ বিপিএল কাৰ্ডৰ আৰু একো পোৱা নাই দেখিছে আমাৰ একো দিয়া নাই এতিয়ালৈকে চৰকাৰ কিন্তু অসুবিধা আছে আমাৰ দিনে হাজিৰা কৰি আমি দিনে হাজিৰা কৰি খোৱা মানুহ আমি এদিন হাজিৰা নকৰিলে আমাৰ উপায় নাই শ্ৰীমতী মাধৱী দত্ত মোনাটো এয়াধল ধেমাজি ছয় নং ৱাৰ্ড যিটো স্বেচ্ছাসেৱী অনুষ্ঠান এই অনুষ্ঠানৰ তৰফৰ পৰা আমি খাদ্য সামগ্ৰী বিতৰণৰ কথা আমি ধাৰ্য কৰিছিলোঁ আমি প্ৰায় কাৰ্যসূচী সামৰিব বিচাৰিছোঁ এতিয়া আমি খাদ্য টোপোলা আমি আগবঢ়াব বিচাৰিছোঁ খাদ্য টোপোলা আগবঢ়াব আমাৰ অনুষ্ঠানৰ সভানেত্ৰী বাইদেউ ৰূপজ্যোতি বাইদেউ বহিয়া আছে ন খাবলৈ অসুবিধা হৈছে আৰু হাজিৰা কৰা নাই মাক বাপেকো পুহি আছে বহুত দিগদাৰ হৈছে মনালিশা স্বেচ্ছাসেৱী সংগঠনৰ ফালৰ পৰা আমি নিজাববীয়াকে আপোনালোকৰ অসুবিধাটো লক্ষ্য কৰি আমি এটা সামান্য পঢ়া নহয় সৰু কেঁচুৱা আছে
দুআখৰ ক'ব নেকি আপুনি? অঁ ঠেলা চলাই এতিয়া আপোনাৰ কি চলিবলৈ অসুবিধা হৈছে নেকি? হয় হয়, আপুনি চৰকাৰৰ হৈ কিবা এটা ক'ব নেকি? তাৰমানে আমি চৰকাৰৰ তৰফৰ পৰা অহা নাই, আপুনি কিবা এটা আহ্বান জনাব নেকি যে আমাক আৰু কিবা এটা, আপোনালোকক কিবা চাউল দিছে নাই? অঁ নহয় বেলেগ আৰু? অঁ অঁ, আপুনি কিবা এটা অনুৰোধ জনাই যদি জনাব পাৰিব ক'ব নেকি কিবা এটা? অঁ অঁ অঁ, নহয় আপুনি চৰকাৰৰ প্ৰতি আপুনি কিবা এটা কথাটো ক'লে অলপ আহ্বান জনাওক কিবা এটা।